শ্রমিকক দিবলৈ আছে 500 কোটি, পাব 35 কোটি। অসমৰ 12খন চাহ বাগিচা নিলাম কৰিবলৈ সাজু ৰাজ্য চৰকাৰ। অসম চৰকাৰৰ অধীনস্থ অসম চাহ নিগমৰ 15খন বাগিচাৰ ভিতৰত 12খন বাগিচা নিলামত দিবলৈ সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে ৰাজ্য চৰকাৰে। এই বাগিচা কেইখন পেকেজ হিচাপে নিলামত দি 35 কোটি টকা সংগ্ৰহৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। অথচ শ্ৰমিককে দিবলৈ আছে 500 কোটিৰো অধিক টকা। দেউলীয়া হৈ পৰা অসম চাহ নিগমৰ বাগিচা চলাবলৈ অপাৰক ৰাজ্য চৰকাৰ। সেয়েহে নিগমৰ অধীনত থকা 15খনকৈ বাগিচাৰ ভিতৰত 12খন বাগিচাই লীজত দিবলৈ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে ৰাজ্য চৰকাৰে। অসম চাহ নিগমৰ পৰাই প্ৰকাশ হৈছে এই খবৰ। অৰ্থনৈতিকভাৱে জুৰুলা হৈ পৰা ৰাজ্য চৰকাৰে ৰাজ্যৰ অৰ্থনৈতিক জুৰুলা অৱস্থাৰ কথা মুকলিকৈ প্ৰকাশ কৰা নাই যদিও চৰকাৰৰ সিদ্ধান্তসমূহে ৰাজ্যৰ বিত্তীয় অসহায় অৱস্থাক পুতলজনকভাৱে স্পষ্ট কৰি দিছে। অৰ্থনৈতিক জুৰুলা অৱস্থাৰ বাবে এইবাৰ চৰকাৰে চাহ নিগমৰ অধীনত থকা 15খন বাগিচাৰ 12খনেই দিব লীজত। ইয়াৰ বাবে আৰম্ভ কৰিছে নিলাম প্ৰক্ৰিয়া। অসম চাহ নিগমৰ অধীনত উজনিৰ পৰা নামনিলৈ আছে মুঠ 15খন বাগিচা। এই 15খন চাহ বাগিচাৰ ভিতৰত শিৱসাগৰৰ ডিপলিং আৰু ৰাজাবাৰী চাহ বাগিচা, বৰাকৰ লংগাই আৰু ইছাবিল চাহ বাগিচা, গোলাঘাট জিলাৰ ৰঙামাটি মিছামৰা নেঘেৰিটিং চাহ বাগিচা, যোৰহাট জিলাৰ নাগিনিজান চৈকতা চাহ বাগিচা, নগাঁৱৰ আমলখি ডিজুভেলি আৰু লুংচুং চাহ বাগিচা লীজত দিবলৈ ৰাজ্য চৰকাৰ সম্পূৰ্ণৰূপে প্ৰস্তুত হৈছে। নিগমৰ অধীনত থকা ভোলাগুৰি, চীনামৰা আৰু বিদ্যানগৰ চাহ বাগিচাহে নিগমৰ অধীনত ৰখাৰ পৰিকল্পনা কৰা হৈছে। এইখিনিতে উল্লেখ কৰিব লাগিব যে ৰাজ্য চৰকাৰে যি 3খন বাগিচা নিগমৰ অধীনত ৰাখিব বিচাৰিছে সেই 3খন চাহ বাগিচাৰ ভিতৰত 2খনৰ সৈতে জড়িত হৈ আছে অসমীয়া জাতিৰ 2জন বিশিষ্ট ব্যক্তিৰ স্মৃতি। ভোলাগুৰি চাহ বাগিচাৰ লগত জড়িত হৈ আছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতি। একেদৰে অসমত প্ৰথম চাহ খেতি কৰা অসমীয়া মণিৰাম দেৱানৰ স্মৃতি বিজড়িত হৈ আছে চীনামৰা চাহ বাগিচাত। এই 2খন চাহ বাগিচা যদি নিলামত দিয়া হয় তেন্তে স্বাভাৱিকতে ৰাজ্য চৰকাৰ বিপদত পৰাৰ আশংকাই অধিক। অসমৰ ৰাইজৰ ৰোষৰ পৰা বাচিবলৈ আৰু পৰিকল্পনা অনুসৰি কোনো ধৰণৰ বাধাৰ সন্মুখীন নোহোৱাকৈ এই নিলাম কাৰ্য সম্পূৰ্ণ কৰিবলৈ ৰাজ্য চৰকাৰে কৌশলেৰে ভোলাগুৰি আৰু চীনামৰা চাহ বাগিচাক নিলামৰ পৰা বাদ দিছে। একেদৰে ভূমিকেন্দ্ৰিক বিতৰ্কত সোমাই থকাৰ বাবে নিলামৰ পৰা বাদ দিয়া হৈছে বৰাক উপত্যকাৰ বিদ্যানগৰ চাহ বাগিচা।